সপোনবোৰ ভাগি গ'ল। আমি ৰচা সপোনবোৰ চোন আজি ভাগি ছাই হৈ গ'ল। কত যে সপোন ৰচিছিলো তোমাক লৈ। তোমাৰ বাৰু মনত আছেনে? তুমি চাগে পাহৰি গলা সেই সপোনবোৰ, কিন্তু মোৰ আজিও মনত আছে। ধৰা এই যে আমি এখন সৰু ঘৰ সাজিম, তাতে এখনি ফুলনি থাকিব। সেই ফুলনিৰ মাজতেই তুমি আৰু মই তৰা গনি গনি ৰাতিবোৰ পাৰ কৰিম। আৰু মোৰ বুকুৰ মাজত সদায় তুমি জিৰণি ল'বা। কিমান যে মধুৰ আছিল সেই সপোনবোৰ। তুমি কিয় গুচি গলা সেই সপোনবোৰ থান বান কৰি? কি ভুল কৰিছিলো মই কোৱা? কিন্তু ভুল কাৰ, শুদ্ধ কোন, আজিও মোৰ বাবে প্ৰশ্ন হৈ ৰ'লো। মই শুনিবলৈ পাইছো তোমাৰ হেনো বিয়া ঠিক হৈছে। চাকৰি কৰা দৰা পাই তুমি আজি বহুত সুখত আছাও। তুমি জানা জানো মই যে কিমান কান্দিছো, ৰাতিবোৰ পাৰ কৰিছো। তোমাৰ লগত আজি সকলো আছে, কিন্তু মোৰ লগত যে আজি কোনোৱেই নাই। যি আছিল আজি তাকো হেৰুৱালো। কি জানা, তোমাৰ খং, অভিমান এইবোৰ কেতিয়াবা বহুত মিছ কৰোঁ। তুমি যে মোক মৰমতে পাগলু বুলি মাতিছিলা, মই আজিও পাহৰিব পৰা নাই। আজি মোক কোনে মৰমত সেই পাগলু বুলি মাতিব? মই জানো আজি তুমি য'ত আছা কেতিয়াও ঘূৰি আহিব নোৱাৰা। কি জানা, সপোনবোৰ ভাগি গ'লে জীয়াই থকা বৰ কষ্ট কৰোঁ। জানানে, আজি মই মৰি মৰি জীয়াই আছো। শেষত এটাই ক'ব বিচাৰোঁ, তুমি সদায় আগৰ দৰে হাঁহি থাকা আৰু সদায় সুখত থাকা, সদায়।